हेलो फ्रेंड्स, जन्म प्रमाण पत्र जिसके एक्टे बनवा ना मानने जन्म प्रमाण पत्र तो अपना जन्म पीछते हस्पिटल बनाय दिए, कि जिस लेट हो गए मानने जन्म पीछे एक बस दो बस हो गए ना तक बेसि हो गए कि जन्म प्रमाण पत्र बनवा ना सकर कारण आज भिडियो आज मैं अपना शिकम कि आपुनी घर बहि अपना मोबाइल फोन द्वारा केनेक जन्म प्रमाण पत्र कारण एप्लाई कर पड़े सीट अपना अति सहजे शिका दीम गेटर कारण अपना प्रथम जब लगे ऑनलाइन ई डिस्ट्रिक्ट वेबसाइट किंतु यू वेबसाइट प्रथम अपनी रेजिस्ट्रेशन कर लगभग और रेजिस्ट्रेशन के पार्टर विषय आगर एट भिडियो अपना डिस्काश करूँ और सीट भिडियो जो अपनी देखा ना इनकम सार्टिफिकेट लै पे डिस्काश कर घर भी के इनकम सार्टिफिकेट के बनाव पार्टर विषय डिस्काश करूँ सीट भिडियो जो अपनी देखा ना तेनालीर लिंक मैं डिस्क्रिप्शन दीसूँ आपनी चाह पड़े और अपना सुविधार कारण मैं इतना प्ले कर दीसूँ सीट भिडियो जास्ट रेजिस्ट्रेशन प्रोसेस खि आनी चाय लग और जिसके सीट भिडियो चाहसे तेनालीरू चाह ना मैंने रेजिस्ट्रेशन प्रोसेसर पीछर पर आनी चाय थको। ओके सो प्रथम अपनी अपना क्रोम ब्राउज़र तो ओपन कर लगभग ओपन कर पीछे ये अपनी सार्च कर ऑनलाइन ई डिस्ट्रिक्ट बोली। ओके ऑनलाइन ई डिस्ट्रिक्ट यू अपनी देखा पासी यू अपनी सार्च कर सार्च कर पीछे ये अपना प्रथम ये अपनी देखा पासी होम गवर्नमेंट ऑफ आसाम इंडिया यू अपनी क्लिक कर दी। ओके क्लिक कर पीछे एने पेज खोल खाया इार पद तलर फाले आक तलर फाले अहार पीछे अपनी जो प्रथम बारे यू वेबसाइट आते अपनी देखा पासी प्लीज क्रिएट एन अकाउंट ये अपना प्रथम रेजिस्ट्रेशन कर लगे ये अपनी क्लिक कर दिय क्लिक कर पीछे ये अपनी तलर फाले आक तलर फाले आते अपनी देखा पासी क्रिएट अकाउंट बोली अपशन क्लिक कर दिय। ओके क्लिक कर पीछे ये अपना एने पेज खोला हम इार पद अपना प्रथम फार्ष्ट नेम तो दी लगे मैं प्रथम फार्ष्ट नेम तो दीस। ओके यार पे ये अपना मिडिल नेम आपनर जो क्या मिडिल नेम आए तेनाली मिडिल नेम तो अपनी दी दी और जो मिडिल नेम ना तेनाली एक खाली रख इतने अपना आज लास्ट नेम। ओके ये अपशन आपनी क्लिक कर अपना लास्ट नेम तो दी दी। ओके यार पे ये हो गल अपनी तलर फल देखा पासी जेंडार सिलेक्ट कर लगे जेंडार अपशन क्लिक करते जी जेंडार है ये अपनी राखी दी। ओके यार पे अपनी हमको तलर फल ये अपनी देखा पासी स्क्रीन नेम यू मानने हम आपनर यूजार नेम तो दी लगे अपनी कौन यूजार नेम आनी यूज कर मानने अपनी मोर हिसाब मत आनी दी पे अपना जी है मैं ये इन्हें दीस। ओके ओके ये अपनी देखा पासी मैं यूजार नेम तो दीसूँ ये अपनी मोर निचिन आपनर जी नाम सीट हिसाब अपनी ये सिलेक्ट कर दी पे ये एक मन रखे ये जो मजद एक गैप नाथा। ओके लिखाखि गोटेखि एकगे हम लगे। ओके ये हल स्क्रीन नेम यार पे अपना इमेल एड्रेस जिको एट इमेल एड्रेस अपनी दी दी अपना इमेल नम्बर। ओके मैं यू इमेल नम्बर तो दीस। ओके यार पे अपना तलब मोबाइल नम्बर आब मोबाइल नम्बर तो अपनी सिलेक्ट करेक्ट कर पे यार पे अपना आज जा डेट अफ बार्थ तो अपना सिलेक्ट कर लगे। ओके ये अपनी सिलेक्ट कर डेट अफ बार्थ तो सिलेक्ट कर पीछे ये अपनी तलर फल ये अपनी देखा पासी एट कैपा ये आसो कैपा अपनी सेम टू सेम ये बहुब लगे। ओके ये अपनी जनेकवा भलदे चाय लोब चाय पे ये जनेकवा लिखा आसम टू सेम आनी ये दी लगे। ओके मैं दीसूँ। ओके ये अपनी देखा पासी मोर गोटेखि दिया हो गए यार पीछे ये अपनी देखा पासी सेव अपन आव अपन तो अपनी क्लिक कर दी क्लिक कर पीछे ये अपना देखा पासी अपना इमेल मानने पासवर्ड गई है अपनी देखा पासी जी इमेल दिया इमेल तो अपनी यू वेरीफाई लगे। ओके मैं प्रथम वेरीफाई कर लीसूँ। ओके ये अपनी देखा पासी मोर एट इमेल आ गए ये अपनी देखा पासी जी मैं इमेल दिल इमेल अपशन आनी क्लिक कर दिय। ओके क्लिक कर पीछे ये अपना एने खोल खा जा यार पीछे ये अपनी देखा पासी योर पासवर्ड इज यू अपना पासवर्ड दिया आए ये सेम पासवर्ड तो अपनी तक बहुब लगे। ओके मैं यार कपि कर लै गई पासवर्ड हल ये पासवर्ड मैं कपि करल कपि कर पीछे ये अपनी सेम टू सेम कर यू आगर अपशन तो आते अपनी पासवर्ड जी अपन यूशन आनी दी दी। ओके दियार पीछे ये गल यार पीछे अपनी देखा पासी तलर फल ये अपनी साइन इन बोली अपशन आए यह अपशन क्लिक कर दी। क्लिक कर पीछे एने अपशन आ गए ये अपनी नेबार रख पे सेव रख पे मैं सेव रखी दीस। ओके यार पे अपना न्यू एट पासवर्ड ये क्रिएट कर लगे ये देखो प्रथम अपना जिको पासवर्ड अपनी अपना निजर इच्छा मत ये दी पे। ओके मैं मोर पासवर्ड दी दीसूँ एट। ओके मैं पासवर्ड एट दिल पासवर्ड दियार पीछे यू पासवर्ड सेम पासवर्ड ये अपनी इंटर एगेन आसे ये अपनी सेम दी दी। ओके दियार पीछे ये अपनी देखा पासी सेव बोले अपशन आए यह अपशन आनी क्लिक कर दियो। क्लिक कर पीछे ये अपना पासवर्ड तो हो गल आपडेट पासवर्ड हो गल
ইয়াৰ পিছত যাতে আপোনাৰ তলৰ ফালে আহক এটো আপোনাৰ সিকিউৰিটিৰ কাৰণে এটা কোৱেশ্যন আপুনি ছিলেক্ট কৰিব পাৰে এটো আপুনি নহলে ব্লেক কোৱেশ্যন আপুনি ল'ব পাৰে লৈ পেলাই আপুনি সেইটোৰ এনসার দিব পাৰে এটো আপোনাৰ সিকিউৰিটিৰ কাৰণে ওকে এটো আপুনি প্ৰথমতে মই হেইটো লৈছো মোৰ ফাদার্স নেম মই মিডল নেম দিব পাৰো এতে মিডল নেম দিব গৈছে মিডল নেম তো নাই হেইটোৰ কাৰণে আপুনি লাষ্টটো দিব পাৰে ওকে মই লাষ্টটো এতে বহুৱাই দিও বহুৱাই দিয়াৰ পিছত আপোনাৰ এটো रेजिस्ट्रेशन हो गल ओके इतने तलर फाले तलर फाले आते तल देखा पासी क्लिक हेयर फर इ रेजिस्ट्रेशन सार्विस ये अपन आपुन क्लिक करके अपना एकाउंट तो रेजिस्टर हो गल प्रथम इतने अपना एने पेज खोला हम ये अपनी देखा मोर नाम ये अटोमेटिकली लो लैसे ओके इतने अपनी तलर फाले हमको एड्रेस दु लगे तार पे अपना स्टेट तो सिलेक्ट कर लगे डिस्ट्रिक्ट तार पे पिनकोड ये अपनी सिलेक्ट कर आधार नम्बर আপুনি ইয়াতে দেখা পাইছে তিন চারিটামান অপশন আছে মোবাইল নাম্বার তারপর ভোটার আইডি নাম্বার এই তিনটার ভিতর পান নাম্বার ভোটার আইডি আর আধার নাম্বার যে কোনো এটা আপনি দিব লাগিব ওকে প্রথমতে মই মোর ডিটেলস খিনি দি দিছো ইয়াতে সো মই মোর গোটেইখিনি ইনফরমেশন ইয়াতে দি দিছো ইয়ার পিছত ইয়াতে আপনি তলর ফালে আহক তলর ফালে আহার পিছত ইয়াতে আপনি দেখা পাইছে জেনারেট ওটিপি এইটো অপশনত ক্লিক করব লাগিব আপনি যেটো মোবাইল নাম্বার দিয়ে আছে সেইটো নাম্বারত এটা ওটিপি যাব সেইটো ওটিপিটো আপনি ইয়াতে বহুৱাব লাগিব ওকে ইয়াতে আপনি জেনারেট ওটিপিটোত ক্লিক করে দিও এতে আপোনাৰ ওটিপিটো গুছি গৈছে এতে আপুনি দেখা পাইছে ইয়াৰ পিছত ওটিপিটো আহিব দিয়ক ওকে ওকে মোৰ এইটো ওটিপি আহি গৈছে এতে আপুনি দেখা পাইছে 62844 ওকে এইটো আপুনি দিব লাগিব প্ৰথমতে 62844 ওকে ওটিপিটো দিয়া হৈ গ'ল ইয়াৰ পিছত এতে আপুনি তলৰ ফালে দেখা পাইছে কেপচা ভেৰিফিকেশ্যন কৰিব লাগিব এতে যেনেকুৱা দিয়া আছে সেম টু সেম এতে বহুৱাব লাগিব ওকে ওকে গোটেইখিনি দিয়া কমপ্লিট হৈ গ'ল ইয়াৰ পিছত এতে আপুনি দেখা পাইছে ৰেজিষ্টাৰ অপশ্যন এইটো অপশ্যনত ক্লিক কৰক ওকে क्लिक कर पद रेजिस्ट्रेशन एक बारे सक्सेसफुल गए कैसे योर एकाउंट इज सक्सेसफुल रेजिस्टर टू यू सी डिस्ट्रिक्ट इतना अपनी सकोबर काम पड़े गति के प्रथम आपको बेक लगे ये काम कर गल इतने अपनी बेक करो ओके मैं बेक आलो सो इतना रेजिस्ट्रेशन हो गल गए आज होम पेज यार पे अपनी देखा पासी ऑनलाइन सर्विसेस अपशन आए अपशन आनी क्लिक करते अपनी तलर फाले हमको ये अपनी देखा पासी ই ফর্ম বলে এটা অপশন আছে এইটো অপশনত ক্লিক করে দিব ক্লিক করার পিছত আপনার এনেকো একটা পেজ খুলে যাব ইয়ার পিছত এতে আপনি যেটো ইমেল দিয়ে আপনি রেজিস্টার করলে সেইটো ইমেল নাম্বারটো আপনি দিব দিয়ার পিছত এতে আপনার তলত স্ক্রিন নেম মানে আপনার ইউজার নেম যেটো আপনি সেট করলে গ্যাপ না থাকা যেটো আপনি পাসওয়ার্ডের নিচিনা আপনি দিলে সেইটো আপনি এতে দিব লাগিব ওকে দি পেলে এতে আপনি লগ ইন করব লাগিব প্রথমতে মই এইটো দি লৈছো ওকে মই মোর ইউজার নেমটো দি দিছি ইয়ার পিছত এতে আপনি লগ ইন অপশনটোত ক্লিক করে দিও ইয়ার পিছত এনেকুৱা এটা পেজ খোলা হ'ব ইয়ার পিছত এতে আপুনি দেখা পাইছে সার্চ ই ফর্ম বাই টাইটেল এতে আপুনি সিলেক্ট বুলি যিটো অপশন আছে এইটো অপশনত ক্লিক করব ক্লিক করি পরে এতে আপুনি জাস্ট সার্চ করব বার্থ সার্টিফিকেট ওকে বার্থ সার্টিফিকেট সার্চ করব ইয়ার পিছত এতে আপুনি দেখা পাইছে এতে দুটো অপশন আহি গেছে অ্যাপ্লিকেশন ফর বার্থ সার্টিফিকেট তারপর পারমিশন ফর ডিলেড বার্থ রেজিস্ট্রেশন যেটো আছে এইটো অপশনত আপুনি ক্লিক করব লাগিব এটো সিলেক্ট করার পিছত এতে আপুনি দেখা পাইছে গো বুলি অপশন আছে এই গো অপশনটো আপুনি ক্লিক করে দিও ক্লিক করার পিছত এনেকুৱা এটা খুলি যাব পেজ তার পিছত আপনি দেখা পাইছে এতে অ্যাপ্লাই অনলাইন বলে আছে এই অনলাইন অপশনটোত ক্লিক করে দিও ক্লিক করে দিয়ার পিছত এতে আপনি দেখা পাইছে সাবমিট অনলাইন এতে আপনি ক্লিক করিব লাগিব ইয়ার পিছত এনেকুৱা এটা পেজ খুলি যাব এতে আপনি দেখা পাইছে পারমিশন ফর ডিলেড বার্থ রেজিস্ট্রেশন ওকে এনেকুৱা এটা পেজ খুলি যাব ইয়ার পিছত নেক্সট আপনি তলর ফালে আহক ইয়ার পিছত আপনি প্রথমতে দেখা পাইছে ল্যাঙ্গুয়েজ সিলেক্ট করব লাগে এতে আপনি ইংলিশ রাখি দিব ইয়ার পিছত আপনি তলত আরো আহি যাওক ইয়ার পিছত হল এপ্লিকেন্ট ডিটেলস মানে আবেদনকারীর বিবরণ যিজনে আবেদন জানাই আছে সেইটোর আপনার ইয়াতে বিবরণটো ডিটেলসটো আপনার দিব লাগিব ওকে প্রথমতে এপ্লিকেন্ট নেম তারপর মোবাইল নাম্বার রিলেশন উইথ নিউবর্ন যিজনের মানে সার্টিফিকেটটো আপনি বনাব বলে ভাবিছে সেইজনের লগত আপনার কি রিলেশন এইটো আপনি দিব লাগিব তারপর এতে আপনার আধার নাম্বার পান নাম্বার ইমেল আপনি এইটো দিব পারে ওকে ইয়ার পিছত আপনি তলর ফালে আহি যাওক ইয়ার পিছত হল আপনার নিউবর্ন ডিটেলস এতে আপনি দেখা পাইছে মানে যিজনের নামত আপনি বার্থ সার্টিফিকেটটো বনাব সেইজনের ডিটেলস এতে আপনার দিব লাগিব ওকে তার নাম দিব লাগিব তারপর ডেট অফ বার্থটো দিব লাগিব জেন্ডারটো দিব লাগিব তারপর এতে আপনার ফাদার্স নেম তেওর মাকর নেম এইগুলো সকলো দিব লাগিব ওকে তারপর এতে আপনার প্লেস অফ বার্থ কোত হয়েছে এই সকলবিলাক ডিটেলস আপনি এতে দিব লাগিব চিকিৎসালয়ত হয়েছে না কোত হয়েছে সেইটো আপনি দিব পারব ওকে প্লেস অফ বার্থ এতে আপনি সিলেক্ট করবলে আপনার কোত হয়েছে যদি হসপিটালত হয়েছে জন্ম তেনহলে হসপিটাল সিলেক্ট করব আর যদি হাউস মানে ঘরত যদি জন্ম হয়েছে তেনহলে হাউস সিলেক্ট করব এনেকা আপনার হিসাবত সিলেক্ট করব ওকে ইয়ার পিছত এতে আপনার যদি হসপিটালত হয়েছে এই যে হসপিটালত আপনার নামটা দিব লাগবে এতে
ইয়ার পিছত এড্রেস অফ হসপিটাল কোনটো হসপিটালত হৈছে এটোৰ এড্রেসটো আপোনা দিব লাগিব তার পিছত রিজন ফর বিং লেট কিহৰ কাৰণে আপোনা ইমান দেৰি হল সার্টিফিকেটটো বনোৱা হেতু আপোনাৰ যিকোনো রিজন আপুনি দিব পাৰে ওকে ইয়ার পিছত তাতে আপুনি তলত আহি যাও তার পিছত নিউবর্নস এড্রেস এট দা টাইম অফ বার্থ মানে জন্মৰ সময়ত তেওঁ ডিস্ট্রিক্ট ষ্টেট কোত আছে লেবিলা সকলো ডিটেইলস আপুনি ইয়াতে দি দিব ওকে ডিস্ট্রিক্ট সাব ডিভিজন তার পিছত ইয়াতে আছে সার্কেল অফিস কোত ভিলেজ আপোনাৰ কোত এই সকলোবোৰ আপুনি দি দিব ওকে পিন নাম্বার দি দিব ইয়ার পিছত নেক্সট হল আপোনাৰ অ্যাটাচমেন্ট সেকশন ইয়াতে আপোনাৰ কিছুমান ডকুমেন্ট আপোনাৰ আপলোড কৰিব লাগিব ওকে প্রথমতে আপোনাৰ আপলোড কৰিব লাগিব অ্যাপ্লিকেশন ফর্ম এইটোৰ কাৰণে এটা অ্যাপ্লিকেশন ফর্ম লাগিব আৰু এই অ্যাপ্লিকেশন ফর্মটো ডাউনলোড কৰিবলৈ ইয়াতে আপুনি হোম পেজত দেখা পাইছে ডাউনলোডেবল ই ফর্ম বুলি এটা অপশন আছে এইটো অপশনত আপুনি ক্লিক কৰি দিয়ক ক্লিক কৰাৰ পিছত আপোনাৰ এনেকুৱা এটা পেজ খোলা হ'ব ইয়াৰ পিছত ইয়াতে আপুনি তলৰ ফালে আহক তলৰ ফালে আহি আহি ইয়াতে আপুনি দেখা পাব ইয়াতে আপুনি দেখা পাইছে পারমিশন ফর ডিলেড বার্থ রেজিস্ট্রেশন ইয়াতে পোনে পোনে আপুনি দেখা পাইছে ডাউনলোড বুলি এটা অপশন আছে এইটো অপশনত ক্লিক কৰি আপুনি এইটো পেজটো ডাউনলোড কৰিব লাগিব ডাউনলোড কৰাৰ পিছত এনেকুৱা এটা পেজ খোলা হ'ব আপুনি ইয়াতে দেখা পাইছে এইটো পেজটো আপুনি কম্পিউটাৰৰ দোকানৰ পৰা প্ৰিণ্ট আউট কৰি আনি পেলাই এইটো আপুনি ফিল আপ কৰিব ফিল আপ কৰা অতি সহজ গতিকে আপুনি এইটো ফিল আপ কৰিব ফিল আপ কৰি ছিগনেচাৰ দিব ছিগনেচাৰ কৰি দি পেলাই আপুনি এইটো আৰু সেই এপ্লিকেশ্যনটো ইয়াতে আপুনি পোনে পোনে দেখা পাইছে ব্ৰাউজ অপশ্যন আছে এইটো অপশ্যনত ক্লিক কৰি পেলাই সেইটো এপ্লিকেশ্যন আপুনি ইয়াতে ছাবমিট কৰিব পাৰিব অ'কে ইয়াৰ পিছত ইয়াতে আপুনি তলৰ ফালে আহি যাওক ইয়াতে আপোনাক দিছে ৰেজিষ্টাৰ হস্পিটেল গভৰ্ণমেণ্ট অব্লিক প্ৰাইভেট মানে চৰকাৰী বা ব্যক্তিগত যিকোনো এটা চিকিৎসালয়ৰ পৰা আপোনাৰ জন্মৰ সম্পৰ্কে কিবা এটা প্ৰমাণপত্ৰ আপুনি তাৰ পৰা আনি দিব লাগিব অ'কে যিকোনো ছিগনেচাৰ লৈ পেলাই ডক্টৰৰ অ'কে তাৰ পিছত ইয়াতে আপুনি তলৰ ফালে আহি যাওক ইয়াতে আপোনাক দিছে স্কুল চাৰ্টিফিকেট অব্লিক এডমিট কাৰ্ড দিব লাগিব যদি আপোনাৰ বছৰ ছয় বছৰ বা তাতকৈ বেছি হৈ গৈছে তেনেহ'লে আপোনাৰ এটা আপোনাৰ সেইটো দিব লাগিব স্কুল চাৰ্টিফিকেট নহ'লে এডমিট কাৰ্ড দিব লাগিব আৰু যদি তাতকৈ কম আছে তেনেহ'লে আপোনাৰ পেৰেণ্টছৰ ডিটেইলছ মাক দেউতাকৰ সেইবিলাক কাগজ পাতি যিবিলাক আছে এডমিট আই কাৰ্ডছ আছে সেইবিলাক আপুনি দিব পাৰে অ'কে ইয়াৰ পিছত আপুনি তলৰ ফালে আহি যাওক এটা আপোনাৰ লাগিব এফিডেভিট মানে আপোনাৰ কোৰ্টৰ পৰা এটা এফিডেভিট কৰিব লাগিব আপুনি তাতে যাই ক'লে আপোনাক দি দিব মানে যে জন্মৰ চাৰ্টিফিকেটৰ কাৰণে এফিডেভিট লাগে সেইটো আপুনি ইয়াতে আনি পেলাই ইয়াতে আপলোড কৰি দিব অ'কে ইয়াৰ পিছত আৰু যদি আপোনাৰ বেলেগ নথিপত্ৰ আছে জন্মৰ প্ৰমাণপত্ৰ হিচাপে আপুনি সেইবিলাকো ইয়াতে আপলোড কৰিব পাৰে অ'কে এইখিনি কৰাৰ পিছত ইয়াতে আপুনি তলৰ ফালে আহি যাওক ইয়াতে আপুনি দেখা পাইছে নাম্বাৰ অফ পেজেছ টু বি প্ৰিণ্টেড ইয়াতে আপুনি ওৱান লিখি দিব অ'কে ওৱান লিখি দিয়াৰ পিছত ইয়াতে আপোনাৰ তলৰ ফালে আহি যাওক ইয়াতে আপুনি দেখা পাইছে পেজ স্কেন মানে আপুনি কিমানকেইটা ফটো ইয়াতে আপুনি ফটো উঠাই পেলাই ইয়াতে আপুনি ছাবমিট কৰিলে সেই গোটেইকেইটা কাউণ্ট কৰি পেলাই আপুনি ইয়াতে দিব লাগিব যদি পাঁচটা ফটো মাৰিছে তেনেহ'লে পাঁচটা আপুনি ইয়াতে পাঁচ লিখি দিব অ'কে দিয়াৰ পিছত ইয়াতে আপোনাৰ চিম্পলি আছে কেপচা আছে এইখিনি চেম টু চেম আপুনি ইয়াতে লিখি দিব লাগিব লিখি দিয়াৰ পিছত ইয়াতে আপুনি তলৰ ফালে আহি যাওক তলৰ ফালে অহাৰ পিছত ইয়াতে আপুনি দেখা পাইছে ছাবমিট বুলি এটা অপশ্যন আছে এই ছাবমিট অপশ্যনটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনাৰ আৰু এটা পেজলৈ আপোনাৰ লৈ যাব তাতে যাই পেলাই আপোনাৰ অকল ৩০ টকামান আপোনাৰ পে'মেণ্ট কৰিব লাগিব সেই পে'মেণ্টখিনি কৰি দিলে আপোনাৰ গোটেইখিনি কাম হৈ গ'ল অ'কে এতিয়া আৰু এটা কথা কি আপুনি যিটোৰ কাৰণে এপ্লাই কৰিলে সেইটো হ'ল নে নাই সেইটো আপুনি কেনেকৈ চেক কৰিব এইটোৰ কাৰণে আপুনি প্ৰথম ইয়াতে আপুনি দেখা পাইছে ছেকেণ্ড অপশ্যনটো অনলাইন ছাৰ্ভিচেছ যিটো অপশ্যন আছে এইটো অপশ্যনতে আপুনি আহিব লাগিব অহাৰ পিছত ইয়াতে আপুনি নেক্সট যিটো অপশ্যন আছে ই ফৰ্ম এইটোত আকৌ আহিব লাগিব অ'কে এইটোত আহি পেলাই আপুনি ইয়াতে ইমেইল আৰু ইউজাৰ নামটো আপুনি দিব লাগিব অ'কে মই দি দিছোঁ প্ৰথমতে অ'কে ইমেইল আৰু ইউজাৰ নেম দিয়াৰ পিছত ইয়াতে আপুনি লগ ইন অপশ্যনটোত ক্লিক কৰি লগ ইন কৰিব লাগিব লগ ইন কৰাৰ পিছত আপোনাৰ নতুন এটা পেজ খোলা খাই যাব অ'কে এইটো আপুনি দেখা পাইছে পেজটো খোলা খাই গৈছে ইয়াৰ পিছত ইয়াতে আপুনি দেখা পাইছে গেট ষ্টেটাছ বুলি অপশ্যন আছে এইটো অপশ্যনত ক্লিক কৰি দিওঁ ক্লিক কৰাৰ পিছত ইয়াতে আপুনি দেখা পাইছে চেক ই ফৰ্ম ষ্টেটাছ এইটো অপশ্যনত ক্লিক কৰিব লাগিব ক্লিক কৰি পেলাই আপুনি যিটো এপ্লিকেশ্যন নম্বৰ পাব সেইটো এপ্লাই কৰাৰ টাইমত সেইটো এপ্লিকেশ্যন নম্বৰটো ইয়াতে আপুনি দি পেলাই চাৰ্চ কৰিলে আপোনাৰ কামটো হ'ল নে নাই সেইটো আপুনি চেক কৰিব পাৰিব চব বন্ধুবান্ধৱসকল আপুনি দেখাই পেলাই কেনেকৈ আপুনি ঘৰত বহি জন্মৰ প্ৰমাণপত্ৰৰ কাৰণে এপ্লাই কৰিব পাৰিব আশা কৰোঁ আপুনি ভিডিঅ'টো ভাল পাইছে ভিডিঅ'টো ভাল পাই থাকিলে ভিডিঅ'টো লাইক কৰি দিব আৰু এনেকুৱা নতুন নতুন ইনফৰ্মেশ্যন নতুন নতুন ভিডিঅ' আপুনি চাই থাকিবলৈ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি দিব অ'কে থেংক ইউ